নমস্কাৰ, আসাম গাৰ্ডেনিং চেনেলত সকলোকে আপোনালোকক স্বাগতম জনালো। আজি আমি মুকুল অহা আম গছৰ ওপৰত কি ধৰণৰ ইনচেক্টিচাইড ব্যৱহাৰ কৰিলে ভাল ৰিজাল্ট পায় বা কি ধৰণৰ ইনচেক্টিচাইড ব্যৱহাৰ কৰিব লাগে তাৰ ওপৰত ডিছকাছ কৰিম। জানুৱাৰী মাহৰ পৰা ফেব্ৰুৱাৰী মাহৰ মাজভাগলৈকে যেতিয়ালৈকে আম গছৰ মুকুলৰ ফুল নুফুলে, আম গছৰ ফুলবিলাক ফুলি নাযায়, তেতিয়ালৈকে ইনচেক্টিচাইড ব্যৱহাৰ কৰিব লাগে। এটা মনত ৰাখিব, আম গছত যেতিয়া ফুল ফুলে ন, তেতিয়া কোনো ধৰণৰ ইনচেক্টিচাইড ব্যৱহাৰ কৰিব নালাগে। ইনচেক্টিচাইড ব্যৱহাৰ কৰাটো ভুল হয়, কাৰণ যিসকল পৰাগ সংযোগ কৰা মৌমাখি বা আমাৰ যিসকল কীট পতংগ থাকে তেওঁলোক নাহে যদি ইনচেক্টিচাইড ব্যৱহাৰ কৰে। তাৰ ফলত আপোনাৰ আম গছজোপাত ফল কম বা ফল নালাগিবও পাৰে। এই জানুৱাৰী মাহ আৰু ফেব্ৰুৱাৰী মাহৰ মাজভাগৰ এই সময়ছোৱাত ফুল নুফুলালৈকে এই সময়ছোৱাত আপুনি দুবাৰৰ পৰা তিনিবাৰ ইনচেক্টিচাইড মেডিচিন ব্যৱহাৰ কৰিলে গছজোপাৰ কাৰণে যথেষ্ট হয়। এই সময়ত যদি ইনচেক্টিচাইড ব্যৱহাৰ কৰা নাযায়, প্ৰায়ভাগ সময়তে এই সময়ত ইনচেক্টে, হপাৰ পোকা হওক বা যিকোনো ইনচেক্টে এই মুকুলসমূহো যেতিয়া অহা ষ্টাৰ্ট কৰে, এই মুকুলসমূহ নষ্ট কৰি দিয়া চান্সেছ বহুত বেছি থাকে। এই ভিডিঅ'টোত দেখা পাই আছে চাগে আপোনালোকে, মই ঘৰৰ বাহিৰত থকা সময়ছোৱাত এই গছজোপা মই চাব নোৱাৰিলোঁ, যাৰ কাৰণে এই ইমান ধুনীয়াকৈ আহি থকা মুকুলটো মাজেৰে ফোপোলা কৰি দিলে। আপোনালোকে দেখা পাই আছে যে ভিডিঅ'টোত এই এটা পোক আছে, এই পোকটো ভিতৰে ভিতৰে এই বাহিৰৰ পৰা এনেকৈ খুলি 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 খাই নষ্ট কৰি দিলে। এই ইনচেক্টিচাইড ব্যৱহাৰ নকৰাৰ কাৰণে এই মুকুলটো মোৰ নষ্ট হৈ গ'ল। এতিয়া আমি কথা পাতিম, এই মুকুল অহাৰ সময়ত আমি কি ধৰণৰ ইনচেক্টিচাইড ব্যৱহাৰ কৰিব পাৰোঁ বা ব্যৱহাৰ কৰাটো উচিত হয়। এই মুকুল অহাৰ সময়ত ইনচেক্টিচাইড হিচাপে ইমিডাক্লৰ'পিড গ্ৰুপৰ যিকোনো আপোনালোকে যি আপোনাৰ মাৰ্কেটত পায়, আমাৰ অসমত যিকোনো কিছুমান বস্তু মেডিচিন নাপায়, যি ধৰণৰ আপুনি মেডিচিন যি কোম্পেনীৰ নহওক মেডিচিন যি পায়, ইমিডাক্লৰ'পিড গ্ৰুপৰ আপুনি আনিলে ভাল কাম কৰে। ই মই এই সময়ছোৱাত ইমিডাক্লৰ'পিড গ্ৰুপৰ বায়াৰ কোম্পেনীৰ কনফিডাৰ মেডিচিনটো ব্যৱহাৰ কৰোঁ। ই ছিষ্টেমিক মেডিচিন হয়, তাই ছিষ্টেমিক ইনচেক্টিচাইড বুলি কয়। ই বিভিন্ন ধৰণৰ পোক মাকৰৰ পৰা মুকুলসমূহক ৰক্ষা কৰে, হপাৰ পোকা হওক বা ফ্লাই হওক এইসমূহৰ পৰা ইয়াক ৰক্ষা কৰে মুকুলবিলাকক, আৰু ভালদৰে আপোনাক ফল পোৱাত সহায় কৰে। এই ইনচেক্টিচাইডবোৰ ইমিডাক্লৰ'পিড বা যি ইনচেক্টিচাইড ব্যৱহাৰ কৰে, এই ইনচেক্টিচাইডসমূহ 15 দিন টু 20 দিন এই ব্যৱধানত ব্যৱহাৰ কৰিব লাগে, স্প্ৰে ল'ব লাগে। এবাৰ ব্যৱহাৰ কৰাৰ পাছত 20 দিন গেপছ ল'ব লাগে মাজত, তাৰপিছত আৰু এবাৰ যদি প্ৰয়োজন আছে আপুনি ব্যৱহাৰ কৰক, বা দুদিনমান দেৰি কৰিলেও কথা নাই। এই সময়ত অৰ্গেনিক মেডিচিন যোনসকলে ব্যৱহাৰ কৰে তেওঁলোকৰ কাৰণে এইখিনি হয়। যোনসকল লোকে অৰ্গেনিক ব্যৱহাৰ কৰে তেওঁলোকে নিম অইল ব্যৱহাৰ কৰিব পাৰে। নিম অইল যোনবিলাক প্লেনত ইউজ কৰাৰ কাৰণে নিম অইল আহে মেডিচিন, পানীৰ লগত তেওঁলোকে 10 টোপাল বা 20 টোপাল এনেকুৱা পৰিমাণত অৰ্গেনিক ট'টেলি হয় ব্যৱহাৰ কৰিব পাৰে। আপুনি সেইটো ধৰক যদি বহুত পোকা মকৰৰ উপদ্ৰৱ হয় তেতিয়া নিম অইলৰে সিমান কাম নকৰিব, তথাপিও আপোনালোকে চেষ্টা কৰিব ব্যৱহাৰ কৰাৰ কাৰণে। এইটো অৰ্গেনিক হয় নিম অইল, আপোনালোকে সকলোৱে গম পায়। আৰু নিম অইল ব্যৱহাৰ কৰোঁ, যিকোনো কোম্পানীৰ নিম অইল লওক, পানীৰ লগত 1 লিটাৰ পানীৰ লগত 10 টোপাল বা 20 টোপাল লৈ কিনে আপুনি স্প্ৰে কৰক। ইভিনিং টাইম স্প্ৰে কৰিলেও ভাল হয়। এইটো স্প্ৰে কৰিলে আপুনি ধৰক মেডিচিনটো ধৰক অৰ্গেনিকভাৱে আপুনি ইনচেক্টিচাইড হিচাপত দি কাম কৰিব। তো আজিৰ কাৰণে ইমানখিনি আছিল, নেক্সট ভিডিঅ'ত আৰু অতি সোনকালে লৈ আহিম। এইখিনি সময়ত মাইক্ৰ'নিউট্ৰিয়েণ্ট বা বোৰন কি ব্যৱহাৰ কৰিব লাগে মই এটা ভিডিঅ' লৈ আহিম। তো আজিৰ কাৰণে ধন্যবাদ, বাই বাই।